ক্রিপ্টোকারেন্সির জৰিয়তে আপোনাৰ ধন দুগুণ কৰিবলৈ চেষ্টা নচলাব পৰাপক্ষত ধাৰ নলব ভুলতো আপোনাৰ মোবাইল ফোন আনক ব্যৱহাৰ কৰিবলৈ নিদিব এবাৰ এই যুৱকজনলৈ মন কৰক যুৱকৰ নাম নিতেশ কুমাৰ দশম শ্ৰেণীৰ ছাত্ৰ এই যে তিনিটা কথা অলপ আগতে ক'লো সেই তিনিটা কথাৰ সৈতে এই নিতেশ চলিব এই নিতেশৰ মৃত্যু হৈছে অতি নিঃসংসভাৱে নিতেশক হত্যা কৰা হৈছে এবাৰ এই যুৱকজনক মন কৰক আৰক্ষীৰ জিম্মাত থকা এই যুৱকজনৰ নাম অভিষেক বৰুৱা এই অভিষেকে হত্যা কৰিছে দশম শ্ৰেণীৰ ছাত্ৰ নিতেশ কুমাৰ এই ঘন বনাঞ্চল যে দেখিছে আমচৈ ঘন বনাঞ্চল এই বনাঞ্চললৈ লৈ গৈ অভিষেকে নিতেশক হত্যা কৰিছে আচলতে অভিষেকৰ সৈতে এখন স্কুটিত উঠি এই হাবিলৈ গৈছিল নিতেশ কুমাৰ এই হাবিৰ ভিতৰত অভিষেকে নিতেশ কুমাৰক হত্যা কৰিছে এইবাৰ বনাঞ্চলৰ ভিতৰত উদ্ধাৰ কৰা নিতেশ কুমাৰৰ মৃতদেহটোলৈ মন কৰক আমি সম্পূৰ্ণ মৃতদেহটো দেখুৱাৰ পৰা বিৰত আছোঁ বনাঞ্চলৰ ভিতৰত এটা আণ্ডাৰ পেণ্ট পৰিধান কৰা অৱস্থাত নিতেশৰ মৃতদেহ উদ্ধাৰ কৰা হয় কিন্তু নিতেশৰ পেণ্টটো কলৈ গ'ল তেনেহ'লে এই পেণ্টৰ কাহিনী শুনিলে আপোনাৰ বুকু কঁপি উঠিব হিতাহিত জ্ঞান হেৰুৱাই অভিযুক্তই সেই তৰোৱালখনেৰে ভিক্টিমক খাপ দিয়ে খাপ দিয়াৰ লগে লগে ভিক্টিম পৰি যায় আৰু সেই সময়ত ভিক্টিম যাতে মৰি যায় মৃত্যু হয় আৰু বেছিকৈ ঘপিয়াবলৈ ধৰে ঘপিয়াবলৈ ধৰাৰ পিছত এটা সময়ত যেতিয়া তেওঁৰ মৃত্যু হয় ভিক্টিমৰ তাৰপিছত তেওঁ তাতে এটা জেগাত সেই তৰোৱালখন পেলাই ভিক্টিম ঘূৰি আহে ঘূৰি অহাৰ আগে আগে সেই যে স্কাফল হৈছিলে টনা আজোৰা আৰু শিল বগাওঁতেও অভিযুক্তই কৈছে যে তেওঁৰ যিটো ট্ৰাউজাৰ পিন্ধি গৈছিলে সেইটো সম্পূৰ্ণৰূপে ফালি যায় গতিকে ঘূৰি আহিবলৈ তেওঁক এটা পেণ্টৰ দৰকাৰ সেইকাৰণে তেওঁ মৃত ব্যক্তিজনৰ যিটো ট্ৰাউজাৰ সেইটো খুলি নিজেই পিন্ধি তেওঁ আকৌ নিজৰ ঘৰলৈ ঘূৰি আহিছে ঘৰত আহি গা ধুই কাপোৰখিনি তাতে বাথৰুমত থৈ তেওঁ ওলাই গৈছে স্কুটিখন লৈ খানাপাৰাৰ ফালে দশম শ্ৰেণীৰ এজন ছাত্ৰৰ মূৰত ক্ৰিপ্ট'কাৰেন্সীৰ চিন্তা ক্ৰিপ্ট'কাৰেন্সীৰ ব্যৱসায় কৰি ধনী হোৱাৰ মন দশম শ্ৰেণীৰ এজন ছাত্ৰ ধনী হ'বৰ বাবে ক্ৰিপ্ট'কাৰেন্সী কিনিব লাগে ক্ৰিপ্ট'কাৰেন্সী কিনিবলৈ প্ৰয়োজন হয় ধন গতিকে ধন ধাৰ লোৱাটো প্ৰয়োজন হৈ পৰিল নিতেশৰ বাবে যে নিতেশ কুমাৰ তেওঁ বিভিন্ন বন্ধুবৰ্গৰ পৰা পইচা ধাৰলৈ লয় বা পইচা আনি তেওঁ ক'ৰবাত ইনভেষ্ট কৰে যদিও তেওঁ দশমমানৰ ছাত্ৰ কিন্তু তেওঁ এই ধৰণৰ বিজনেছ মাইণ্ডটো আছে আৰু তেওঁ বিভিন্ন বন্ধুবৰ্গৰ পৰা পইচা লৈ কাৰ কাৰ পৰা পইচা লৈছে সেইখিনি আমাৰ তথ্য আছে মই নামখিনি এতিয়া নকওঁ পইচা লৈ তেওঁ ইনভেষ্ট কৰে আৰু বোধ হয় ইনভেষ্ট কৰে বিটকইনত ক্ৰিপ্ট'কাৰেন্সী কিনাত আৰু সকলোকে প্ৰমিছ কৰে যে যিটো পইচা ইনভেষ্ট কৰিছে সেইখিনি মই ডাবল কৰি ঘূৰাই দিম হত্যাকাৰী অভিষেকৰ পিতৃৰ লগত আছিল পেঞ্চনৰ ধন চেক বহীত আগতীয়াকৈ চহী কৰি থৈছিল পিতৃ পিতৃৰ চেক বহী চুৰি কৰি আনি অভিষেকে উলিয়াইছিল 16 লাখ টকা এই 16 লাখ টকা বিভিন্নজনক ধাৰক দিছিল অভিষেকে অভিষেকৰ পৰা ধন ধাৰ লোৱা ব্যক্তিৰ তালিকাত আছিল নিতেশ আচলতে বয়সত সৰু যদিও নিতেশ আৰু অভিষেকৰ মাজত ভাল বন্ধুত্ব আছিল নিতেশে বিভিন্ন সময়ত অভিষেকৰ পৰা ধন ধাৰ লৈছিল কিন্তু ধন উভতাই দিয়া নাছিল অভিষেক হত্যাৰ মটিভ কি কেৱল 90,000 টকা ধাৰ লোৱাৰ বাবে নিতেশক হত্যা কৰা হৈছিল নেকি হত্যাৰ আঁৰত আন কিবা কাহিনী আছে নেকি অভিযুক্তই 16 লাখ টকা দেউতাকৰ একাউণ্টৰ পৰা দেউতাকে বা পৰিয়ালৰ বাকী সদস্যই গম নোপোৱাকৈ নিজৰ একাউণ্টলৈ ট্ৰান্সফাৰ কৰি সি নিজৰ ব্যৱসায়ত লগালে আৰু সেই ঘটনাটো সেই কথাখিনি এই মৃত ছাত্ৰজনে জানে 2 নম্বৰ কথা এদিন দুয়োজনে লগ পাওঁতেই অভিযুক্তৰ হাতত এটা ছেমছাং S22 মোবাইল ফোন আছিলে ছেমছাং S22 মোবাইলৰ উপৰিও অভিযুক্তৰ লগত আৰু এটা মোবাইল ফোন আছে
দুইজনে কথা পাতি থাকোঁতে অভিযুক্তৰ হাতত যেতিয়া স্যামসাং মোবাইলটো দেখিলে তেতিয়া ভিক্টিমে ক'লে যে মোক এদিনৰ কাৰণে এইটো ধাৰলৈ দিবা নেকি কাৰণ স্যামসাং 22ৰ মোবাইলৰ পিকচাৰ কোৱালিটি খুব ভাল আৰু সেই মোবাইলটো অভিযুক্তক উপহাৰ দিছিলে সেই অভিযুক্তৰ গাৰ্লফ্ৰেণ্ডে তেওঁ একো নাভাবি সেই মোবাইল ফোনটো ভিক্টিমক দি দিলে কিন্তু পিছতহে তেওঁ গম পালে যে সেই মোবাইল ফোনটোত সেই অভিযুক্ত আৰু তেওঁৰ বান্ধৱীৰ কিছু ইণ্টিমেট ফটোগ্ৰাফ ফটো গেলেৰীত আছিল আৰু সেই ফটো গেলেৰীত যিখিনি ইণ্টিমেট পিকচাৰ দুয়োজনৰে আছিল অভিযুক্ত আৰু তেওঁৰ বান্ধৱীৰ সেই গেলেৰীত ফটোখিনি ভিক্টিমে দেখিলে ভিক্টিমে দেখি কিন্তু কোৱা নাই অভিযুক্তক তেতিয়াই যে মই ফটো দেখিলোঁ বা মই ফটোখিনি বেলেগলৈ ট্ৰান্সফাৰ কৰি থৈ দিলোঁ হত্যাৰ পাছত ঘৰলৈ আহি গা ধুইছিল অভিষেকে এইবাৰ ওলাই গৈছিল অভিষেক অভিষেকলৈ ফোন আহিল নীতিশৰ মাকক নীতিশ ক'ত বিচাৰি পোৱা নাই নীতিশৰ বিষয়ে আৰক্ষীক জনোৱা হৈছে লগে লগে অভিষেকে হত্যাৰ নতুন মূল দিবলৈ চেষ্টা চলালে নীতিশক অপহৰণ কৰাৰ নাটক ঘোষণা কৰিলে ইয়াৰ পিছতেই অভিষেকে এটা ফোন নম্বৰ বা নীতিশৰ পিতৃক ফোন কৰি নিজকে আলফা বুলি দাবী কৰি 7,00,000 টকা মুক্তিপণ হিচাপে বিচাৰিছিল এই মৃত ছাত্ৰজনৰ পৰিয়ালে পুলিচৰ লগত যোগাযোগ কৰিছে কাৰণ মৃত ছাত্ৰৰ মাকে অভিযুক্তক ফোন কৰি সুধিছে যে তোমাৰ লগত আছে নেকি কাৰণ ই অহা নাই ঘৰলৈ আৰু ইয়াৰ একো খবৰো পোৱা নাই তেওঁ অভিযুক্তই তেতিয়া ভাবিলে যে পুলিচৰ লগত যোগাযোগ কৰিছে আৰু বিচাৰ খোচাৰ আৰম্ভ কৰিছে গতিকে নিজকে বচাবলৈ তেওঁ ভাবিলে যে এইটো এটা কিডনেপিঙৰ মই কালাৰ দিম দশম শ্ৰেণীৰ এজন ছাত্ৰক বন্ধুৱে নৃশংসভাৱে হত্যা কৰিলে এই হত্যাকাণ্ডই বহুবোৰ শিক্ষা দিছে কণ কণ ছাত্ৰ ছাত্ৰীৰ মূৰত ক্ৰিপ্ট' কাৰেঞ্চিৰ নিচিনা চিন্তা কেনেকৈ আহিল হঠাৎ ধনী হোৱাৰ মানসিকতা কিয় গঢ় লৈ এই দশম শ্ৰেণীৰ ছাত্ৰজনে তেওঁতকৈ জ্যেষ্ঠ এজনক ব্লেকমেইলিং কৰিবলৈ সাহস কেনেকৈ পালে সেইবোৰ কিন্তু প্ৰশ্নৰ বিষয় ব্যুরো রিপোর্ট এন বি নিউজ